নমস্কাৰ নিউজ নৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস চাওঁ আহক কি আছে আজি আমাৰ সংবাদত পাঁচ জানুৱাৰী শনিবাৰে প্ৰেছ ক্লাবত যোৰহাট বিভাগীয় বীমা কৰ্মচাৰী সমিতিয়ে আহ্বান কৰে এখনি সংবাদমেল কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন শ্ৰমিক বিৰোধী নীতি আৰু ৰাজহুৱা খণ্ডৰ ওপৰত অনা আক্ৰমণৰ প্ৰতিবাদত অহা 8 আৰু 9 জানুৱাৰীত সমগ্ৰ ভাৰতবৰ্ষতে দুদিনীয়াকৈ ধৰ্মঘট অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লোৱা বিষয়ৰ ওপৰত অনুষ্ঠিত কৰা এখনি সংবাদমেল। উল্লেখ্য যে কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰৰ অধীনস্থ বিভিন্ন কৰ্মচাৰী সংগঠন আৰু ৰাজহুৱা খণ্ডৰ শ্ৰমিক সংগঠনসমূহকে ধৰি ভাৰতবৰ্ষৰ 10টা কেন্দ্ৰীয় শ্ৰমিক সংগঠন আৰু অল ইণ্ডিয়া ইঞ্চুৰেঞ্চ এমপ্লয়িজ এছ'চিয়েচনৰ প্ৰমুখ্যে 50টাতকৈ অধিক গাইগুটীয়া সংগঠনে উক্ত ধৰ্মঘটত অংশগ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে কৰ্মচাৰী সমিতিয়ে। যোৰহাট বিভাগীয় বীমা কৰ্মচাৰী সমিতিৰ সদস্যসকলেও বিভিন্ন দাবীৰ উত্থাপন কৰি উক্ত ধৰ্মঘট কাৰ্যসূচীত সহযোগ কৰিব। কেন্দ্ৰীয় চৰকাৰৰ ৰাজহুৱা খণ্ড বিৰোধী নীতি আৰু জনবিৰোধী নীতিৰ প্ৰতিবাদত আমি অহা 8 আৰু 9 তাৰিখে ব্যাপকভাৱে ধৰ্মঘটত জড়িত হ'বলৈ গৈ আছোঁ আৰু আমি আশা কৰিছোঁ যে আমি ৰাইজৰ পৰাও এই ক্ষেত্ৰত সঁহাৰি পাম। কাৰণ আমাৰ যিবিলাক দাবী আছে সেই দাবীবিলাক সকলো ৰাজহুৱা খণ্ডৰ লৈয়ে নহয়, আমাৰ সমগ্ৰ জনসাধাৰণক লৈ মূল্য বৃদ্ধি, নিবনুৱা সমস্যা সমাধান ইত্যাদি যিমানবিলাক সৰ্বসাধাৰণ লোকৰ দাবী দাবা আছে এই গোটেই দাবী দাবাবিলাক লৈয়ে আমি এই আন্দোলন কৰিবলৈ গৈ আছোঁ আৰু এই আন্দোলনটো সৰ্বভাৰতীয় ভিত্তিত ব্যাপকভাৱে সংঘটিত হ'ব। ইয়াত 10টা চেণ্ট্ৰেল ট্ৰেড ইউনিয়ন আৰু 50টাতকৈ অধিক গাইগুটীয়া সংগঠনে ইয়াত অংশগ্ৰহণ কৰিছে। গতিকে এই ভাৰতবৰ্ষ মুঠতে সংগঠিত আৰু অসংগঠিত খণ্ডৰ ব্যাপক শ্ৰমিক কৰ্মচাৰীৰ অংশগ্ৰহণে এই ধৰ্মঘটটো যথেষ্ট শক্তিশালী কৰিব বুলি আমি আশা কৰোঁ। ব্যুৰো ৰিপৰ্ট নিউজ 24/7 যোৰহাট। পৰৱৰ্তী বাতৰি, 5 জানুৱাৰী শনিবাৰে প্ৰতিবাদী কাৰ্যসূচী হাতত লয় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে। তিনি জানুৱাৰী বৃহস্পতিবাৰৰ পৰা 70টা জাতীয় সংগঠনে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বাতিলৰ দাবীত ৰূপায়ণ কৰিছে অৱস্থান ধৰ্মঘট কাৰ্যসূচী। যোৰহাট জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত জাতীয় দল সংগঠনৰ বিষয়ববীয়াসকলে গ্ৰহণ কৰিলে এনে প্ৰতিবাদী কাৰ্যসূচী। ইয়াৰ পূৰ্বেও বহুবাৰ গণতান্ত্ৰিক পদ্ধতিৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল যদিও কেন্দ্ৰীয় নেতৃত্বাধীন চৰকাৰ তথা বৰ্তমান শাসনাধিষ্ঠ চৰকাৰখনে কোনো গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ নকৰাত ক্ষুব্ধ হৈ পৰিছে জাতীয় দল সংগঠনসমূহে। ইয়াৰে বিৰোধী কৰি 5 জানুৱাৰী শনিবাৰৰ দিনা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সমূহ সদস্যই উত্তাল কৰি তুলিলে ৰাজপথ। অংশগ্ৰহণ কৰি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অতি শীঘ্ৰে বিধেয়ক গৃহীত হ'ব বুলি ঘোষণা কৰিছে আৰু অতি লজ্জাজনকভাৱে অসমৰ মুখ্যমন্ত্ৰী তথা অসমৰ জাতীয় নেতা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকে প্ৰমুখ্য কৰি অসম চৰকাৰৰ কেইবাজনো মন্ত্ৰী বুদাকৰে হাত চাপৰিব যায় তেখেতৰ ঘোষণাক তেখেতসকলে সন্মান প্ৰদৰ্শন কৰিছে। কিন্তু এটা কথা খুবেই স্পষ্ট, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কৃষক মুক্তি সংগ্ৰাম সমিতি, তাই আহোম ছাত্ৰ সন্থাকে ধৰি অসমৰ 70টা জাতীয় জনগোষ্ঠীয় সংগঠনে এই নাগৰিকত্ব আইন সংশোধনী বিধেয়ক বাতিলৰ দাবীত অবিৰতভাৱে ধৰ্ণা কাৰ্যসূচী গ্ৰহণ অৱস্থান ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। অসমৰ সমাজ জীৱনৰ অন্যান্য দল সংগঠনে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু এনে এক মুহূৰ্তত যি ঘোষণা কৰিছে চূড়ান্ত লজ্জাজনকভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াক সমৰ্থন আগবঢ়াইছে। আমি আজিৰ তাৰিখত এটা কথা স্পষ্ট কৰি দিছোঁ যে অসমৰ ৰাজপথ ৰাঙলী হৈ যাব, অসমত যিকোনো ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সূচনা হ'ব কিন্তু কোনো কাৰণতে নাগৰিকত্ব আইন সংশোধনী বিধেয়ক গৃহীত কৰিবলৈ দিয়া নহ'ব। গতিকে আজিৰ তাৰিখত অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে সমগ্ৰ অসমৰ লগতে যোৰহাট জিলাতো এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আমি চৰকাৰখনক পুনৰবাৰ সকীয়াই দিছোঁ। লগতে অসম চৰকাৰৰ অংশীদাৰ অসম গণ পৰিষদ দলকো আমি আজিৰ তাৰিখত তীব্ৰভাৱে সকীয়াই দিছোঁ যে তেখেতসকলৰ প্ৰকৃতাৰ্থত এক বিন্দু হ'লেও জাতীয় ৰূপত আছে, শৰীৰত তেখেতসকলৰ অসমীয়া তেজ আছে। আজিৰ তাৰিখতে তেখেতসকলে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰি মিত্ৰজোঁট চৰকাৰৰ পৰা ওলাই আহক।
হোক আর অসমবাসী রাইজর পক্ষ থিয় দিয়ক। আর ইয়ার পছতো যদি রাজ্য কিংবা কেন্দ্রীয় সরকারে এই নাগরিকত্ব সংশোধনী বিধেয়ক গৃহীত করার কারণে প্রচেষ্টা চলায় রক্তাক্ত করে হলেও এই বিধেয়ক বাতিলের কারণে আমি অসমবাসী রাইজ কৃতবদ্ধ পরিকর হোম। সীমন্ত মাধব বৰুৱাৰ ৰিপৰ্ট নিউজ নট 24/7 যোৰহাট। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। 2 জানুৱাৰী বুধবাৰে দৃষ্টিহীন ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হৈ যায় এখনি ক্ৰিকেট প্ৰতিযোগিতাৰ। সদৌ অসম দৃষ্টিহীন বন্ধু সংঘ, উজনি অসম দৃষ্টিহীন ছাত্ৰ সন্থা আৰু সদৌ অসম দৃষ্টিহীন ছাত্ৰ সন্থাৰ উদ্যোগত মহামানৱ লুইচ ব্ৰেইলৰ জন্মদিনৰ লগত সংগতি ৰাখি 2 জানুৱাৰী বুধবাৰে দৃষ্টিহীন ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হৈ যায় এখনি ক্ৰিকেট প্ৰতিযোগিতাৰ। 2 জানুৱাৰীৰ পৰা যোৰহাট পুলিচ ৰিজাৰ্ভ খেলপথাৰত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনিৰ পিছতেই 3 আৰু 4 জানুৱাৰীত অনুষ্ঠিত হৈ যায় অন্যান্য খেলসমূহ। উক্ত অনুষ্ঠানটিত উপস্থিত আছিল যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ প্ৰবক্তা জ্যোতিৰেখা হাজৰিকা। সদৌ অসম ভিত্তিত মহামানৱ লুইচ ব্ৰেইলৰ 9ম জন্মবাৰ্ষিকী উপলক্ষে আমাৰ যোৰহাটৰ দৃষ্টিহীন বিদ্যালয়ৰ যোৱা 2 জানুৱাৰীৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে যে দিৱসটো উদযাপন কৰা হৈছে। চ' প্ৰথমে ক্ৰিকেট খেলৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰতিযোগিতা ছাত্ৰ ছাত্ৰীসকলৰ মাজত, প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ মাজত, দৃষ্টিহীন ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হৈ যায়। আৰু আজি মুকলি সভা দুপৰি 1 বজাৰ পৰা অনুষ্ঠিত হয়। মুকলি সভাত সভাপতিত্ব কৰে আমাৰ যোৰহাটৰ জগন্নাথ বৰুৱা মহাবিদ্যালয় অসমীয়া বিভাগৰ অধ্যাপিকা ডক্টৰ জ্যোতিৰেখা হাজৰিকা বাইদেউ। আৰু অনুষ্ঠানত আমাৰ যোৰহাট মধি বিদ্যালয় অধ্যক্ষকে প্ৰমুখ কৰি যথেষ্ট সংখ্যক ব্যক্তি উপস্থিত থাকে। বহুকেইটা অনুষ্ঠান ইয়াতে জড়িত আছে, বিশেষকৈ যোৰহাটৰ অসম দৃষ্টিহীন ছাত্ৰ সন্থা, উজনি অসম দৃষ্টিহীন ছাত্ৰ সন্থা আৰু দৃষ্টিহীন যুৱ ফ্ৰেণ্ডছ ক্লাবৰ সৌজন্যত আৰু যোৰহাট বিদ্যালয়ৰ দৃষ্টিহীন বিদ্যালয়ৰ সহযোগত এই গোটেই দিৱস উদযাপন কৰা হয়। হয়, আমি প্ৰথমতে কেইজনমান যোৰহাটৰ প্ৰাক্তন ছাত্ৰ দৃষ্টিহীন বিদ্যালয়ৰ এদিন লগ হ'লোঁ। লগ হৈ ভাবিলোঁ যে আমি যোৰহাটত এবাৰ জীৱনত কেতিয়াও নোহোৱা যোৰহাটত এখন অল আছাম ব্লাইণ্ডৰ ক্ৰিকেট খেল পাতোঁ। সেই মনোযোগেৰে আগবাঢ়িলোঁ ক্ৰিকেট খেলখন পাতিবলৈ। অল আছাম ব্লাইণ্ড ফ্ৰেণ্ডছ ক্লাব বুলি এটা ক্লাব গঠন কৰিলোঁ। তো ক্লাব কৰাৰ পিছত আমি ক্ৰিকেট খেলখন 2 দেশে পাতিলোঁ। তাৰপিছত আমি ব্ৰেইল দিৱসটো আজি উজনি ছাত্ৰ সন্থা আৰু উজনি অসম দৃষ্টিহীন ছাত্ৰ সন্থা আৰু সদৌ অসম দৃষ্টিহীন ছাত্ৰ সন্থা আৰু সদৌ অসম দৃষ্টি বন্ধু সংঘৰ একলগ হৈ ইয়াত আমি বিভিন্ন ধৰণৰ প্ৰতিযোগিতা, যেনে ক্ৰিকেট প্ৰতিযোগিতা, দবা, বিভিন্ন ধৰণৰ সংগীতৰ প্ৰতিযোগিতা আৰু আকস্মিক বক্তৃতা, তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহ যোৱা 2 দিনত আয়োজন কৰিলোঁ। আৰু আজি আমাৰ শেষৰ দিন, এতিয়া আমাৰ আজি দিনত মুকলি সভাখন অনুষ্ঠিত হৈ গ'ল আৰু গধূলিকৈ আমাৰ সাংস্কৃতিক সন্ধিয়া আছে। শ্রীমন্ত মাধব বৰুৱাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট। পৰৱৰ্তী বাতৰি। যোৰহাট চহৰৰ বাক্সিমত 4 জানুৱাৰীৰ পৰা আয়োজন কৰা হৈছে যোৰহাট অমুজ এনুৱেল কালচাৰেল টুৰিজিম ফেষ্টিভেল। যোৰহাটৰ এটি অগ্ৰণী অনুষ্ঠান লাইফ প্লাছৰ উদ্যোগত 3দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে এনুৱেল কালচাৰেল টুৰিজিম ফেষ্টিভেল। 4 জানুৱাৰী শুক্ৰবাৰৰ দিনা বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানেৰে শুভাৰম্ভ হোৱা অনুষ্ঠানটিত অসমৰ বিভিন্ন ঠাইৰ পৰা অহা সাংস্কৃতিক গোষ্ঠীসমূহৰ উপৰিও যোৰহাট তথা অসমৰ বিভিন্ন অঞ্চলৰ পৰা অহা গণ্যমান্য ব্যক্তিসকল উপস্থিত আছিল উৎসৱভাগীত। উৎসৱভাগীত অসমৰ সকলো জাতীয় জনগোষ্ঠীয় কলা সংস্কৃতিসমূহ ৰাইজৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰা দেখা গ'ল। এতিয়া উপভোগ কৰোঁচোন আহক উক্ত অনুষ্ঠান ভাগৰ কিছু ৰঙীন মুহূৰ্ত।
We are having our 8th annual ethnic festival. We call it the Hearthstone Tourism Festival. We are doing it with a different purpose. There are two things involved here. First of all, getting young people together from the villages and then organizing them in order to give them an opportunity to come onto the main stage. Because what is done here goes into media across the world in both webs and also in other media. So that is one of the purposes. Secondly, when the young people come together, we don't want to forget our traditional culture. So we have made an opportunity here, we have created an opportunity here where we can present all the aspects of this tribe in different ways. Normally when we look at one tribe in general media, you might see one dance somewhere or some song somewhere, but beyond that we know nothing about a tribe. But here we are doing everything about someone's tribe. That's one of the specialities of this festival. So if you go from here, you'll find that Bisbu Dagnam, the Saloya, the Lerani, the Gumrak, the other dances, the folktale, everything is available here. So within a short time, one gets to experience and learn about the entire, all the aspects of the tribe. শ্রীমন্ত মাধব বড়ুয়ার রিপোর্ট নিউজ 24/7 যোরহাট। পরবর্তী বাতৰি, লায়ন্স ক্লাব যোরহাট বিষয়ভূমির উদ্যোগত অনুষ্ঠিত হয়ে যায় এখনই সংগীত প্রতিযোগিতার। যোরহাট জেলা পুথিভঁৰালৰ শ্রী শ্রী পীতাম্বৰ দেৱ গোস্বামী প্রেক্ষাগৃহত 5 জানুৱাৰী শনিবারে লায়ন্স ক্লাব যোরহাট বিশ্বভূমির উদ্যোগত অনুষ্ঠিত হয়ে যায় লতা মঙ্গেশকর আর কিশোর কুমারের গীতর আধারত এখনই সংগীত প্রতিযোগিতা। প্রতিযোগিতাখনির বটা বিতরণী অনুষ্ঠান ভাগ 6 জানুয়ারি দেওবারে সাহিত্য সভা যোরহাটর রাধাকান্ত সন্দিকৈ ভবনত সন্ধ্যা 5 বজার অনুষ্ঠিত করা হব বলে উদ্যুক্ত সকলে জানিবলৈ দিয়ে।
আগবাঢ়িছো পরবর্তী বাতৰিলৈ। পাঁচ জানুৱাৰী শনিবাৰে পালন কৰা হয় হিন্দু যুৱ ছাত্ৰ পৰিষদ অসমৰ 27তম কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস। যোৰহাট চহৰৰ মাজমজিয়া স্থিত বিষ্ণুৰামপুৰ হলত পাঁচ জানুৱাৰী শনিবাৰে অনুষ্ঠিত হৈছে হিন্দু যুৱ ছাত্ৰ পৰিষদ অসমৰ 27তম কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস। পুৱা 8 বজাত হিন্দু যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সভাপতি মিহিৰ মেধিয়ে পতাকা উত্তোলন আৰু সম্পাদক সত্যজিৎ দেউৰীয়ে বন্তি প্ৰজ্বলন কৰি অনুষ্ঠান ভাগৰ শুভাৰম্ভ কৰে। উক্ত অনুষ্ঠানটিত মাৰ্কেটিং বোৰ্ডৰ চেয়াৰমেন পালিত বৰাকে মুখ্য কৰি বিভিন্নজন গণ্য মান্য ব্যক্তি উপস্থিত আছিল। আজি আমাৰ হিন্দু যুৱ ছাত্ৰ পৰিষদ অসম 27তম কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস আমাৰ যোৰহাট বিষ্ণুৰামপুৰ হল প্ৰাংগণত আমি খুব উলহ মালহে আমি উদযাপন কৰিলোঁ। আজি ইয়াতে আমাৰ ৰাতিপুৱা যিটো আমাৰ থাকে ফ্লেগ হোষ্টিং, মানে পতাকা উত্তোলন, সেই পতাকা উত্তোলন কৰে আমাৰ হিন্দু যুৱ ছাত্ৰ পৰিষদ অসম কেন্দ্ৰীয় সমিতিৰ সভাপতি শ্ৰী মিহিৰ মেধি ডাঙৰীয়াই। তাৰপাছতে আমাৰ তাৰ পাছৰ কাৰ্যসূচী হিচাপতে ভাৰত মাতাৰ পুষ্পাঞ্জলি, শ্বহীদসকলক আমি সহস্ৰ প্ৰণাম জনাই পেলাই আমি তেখেতসকলক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তাৰপাছত আমি বিশেষকৈ নিমন্ত্ৰণ কৰি অনা বিভিন্ন সাংস্কৃতিক দল লৈ পেলাই বাৰেমহনীয়া আমি সাংস্কৃতিক অনুষ্ঠানো ইয়াত আমি প্ৰদৰ্শন কৰিলোঁ। লগতে আমাৰ ইয়াত বিশেষভাৱে উপস্থিত থকা আমাৰ পালিত বৰা দেৱ ডাঙৰীয়া, যি নেকি আমাৰ চেয়াৰমেন হয় মাৰ্কেটিং বোৰ্ডৰ। তাৰপাছতে আহিলে আমাৰ জোলা শৰ্মা বাইদেউ, তেখেত সুদূৰ গুৱাহাটীৰ পৰা আহি পেলাই আমাৰ ইয়াত আহি পেলাই অতিথি হিচাপে যি ভাষণ মানে মূল্যৱান ভাষণ দিলে, সেইখিনি লৈ পেলাই আমি খুবেই আলোকিত হ'লোঁ। আমাৰ জোলা বাইদেউ হ'ল সংযুক্ত মৰ্চাৰ ৰাষ্ট্ৰীয় মহিলা মৰ্চাৰ তেওঁ মানে কি হয় বাইদেউ। আৰু লগতে বিভিন্ন আমি দূৰ দূৰণিৰ পৰা মাতি অনা জিলাসকলৰ সভাপতি, সম্পাদক বা আমাৰ কৰ্মকৰ্তাসকল আহি পেলাই যিখিনি আমাৰ অনুষ্ঠান ইয়াত উপস্থিত থাকি পেলাই পৰিৱেশনো কৰিলে, ক'লে সেইখিনি লৈ পেলাই আমি খুবেই আলোকিত হ'লোঁ। সেইটো কাৰণে আমি ভাবিছোঁ হিন্দু যুৱ ছাত্ৰ পৰিষদ অসম 27তম কেন্দ্ৰীয় দিৱস আমি উলহ মালহে যোৰহাটত ডিচেম্বৰ প্ৰাংগণত অনুষ্ঠান কৰিম। ব্যুৰো ৰিপৰ্ট, নিউজ 24/7, যোৰহাট। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। যোৰহাটৰ এটি অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান নেপথ্য উদ্যোগত যোৰহাট কাছাৰী ময়দানত অনুষ্ঠিত হৈ থকা নেশ্যনেল এক্সপ'ত 4 জানুৱাৰী সন্ধিয়া ফেশ্বন ডিজাইনাৰ, কৰিঅ'গ্ৰাফাৰ গুমাৰ তথা নাজিৰা মহাবিদ্যালয়ৰ প্ৰবক্তা প্ৰাঞ্জল প্ৰতিম দত্তৰ মেগা ডিজাইনিং শ্ব' অনুষ্ঠিত হৈ যায়। এতিয়া উপভোগ কৰিছোঁ উক্ত অনুষ্ঠান ভাগ। হাত চাপৰিত কোনেও কিপদালি নকৰে যদি অলপ সন্মানীসকলক প্ৰেৰণা দিয়ে, উৎসাহ দিয়ে, ভাল লাগে। সুন্দৰ এটি অভিজ্ঞতা নেপথ্য উদ্যোগত, যি আজি ফাৰ্ষ্ট নেশ্যনেল এক্সপ', তাত আজি মোক আমন্ত্ৰণ
কৰিলে এটি পৰম্পৰাগত সাজপাৰ প্ৰদৰ্শন কৰিবৰ বাবে খুবেই ভাল লাগিছে। ইয়াৰ যোৰহাটৰ আৰু যোৰহাটৰ দাঁতি কাষৰীয়া বহুতো মডেলে আহি অংশগ্ৰহণ কৰিছে। নাজিৰা কলেজৰ ফেশ্বন ডিজাইনিং ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্টসকলে আহি ড্ৰেছ ডিজাইন কৰিছে, কেইবাগৰাকীও ডিজাইনাৰ আহি ইয়াতে অংশগ্ৰহণ কৰিছে আৰু শিশুসকলৰ আৰু শিশুৰ ওপৰৰ যিসকল মিছ মিছেছ আছে তেওঁলোকৰ যি উৎসাহ উদ্দীপনা দেখি মই খুবেই আনন্দিত হৈছোঁ। দুই তিনিদিনীয়া কষ্টৰ ফল আজি আমি যোৰহাটবাসীক এনে এটি সুন্দৰ শ্ব' আমি দিবলৈ চেষ্টা কৰিছোঁ। নাজানো ইয়াতো আমাৰ কিবা ভুল ত্ৰুটি ৰৈ যাব পাৰে। সমূহ দৰ্শকৰ আৰু পৰা মই এটাই বিচাৰিম যাতে আশীৰ্বাদ কৰিব অনাগত দিনত মই যোৰহাটবাসী ৰাইজৰ বাবে যাতে সুন্দৰভাৱে অনুষ্ঠান মই কৰি যাব পাৰোঁ। লগতে নিউজ নাও চেনেলৰ সমূহ কৰ্মকৰ্তাক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতসকলে আমাৰ শ্ব'টো এনেদৰে আহি কভাৰেজ কৰাৰ বাবে। আৰু বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 23 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 10 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ ফৰকাল হৈ থাকিব। নিউজ নাও বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।